ধোয়াচাঙত স্বচ্ছনিকা নিযুক্তির প্রতিশ্রুতি অসম বিধানসভাত মৌখিক সাক্ষাৎকারে চলিছে বিষয়া নিযুক্তি প্রক্রিয়া অধ্যক্ষ বিষয়ার অঙহি বঙহিরে ভরিছে অসম বিধানসভা তিনি বছৰত কেবল মৌখিক সাক্ষাৎকারে দেড় শতাধিকক নিযুক্তি অসমীয়া প্রতিদিনৰ প্রতিবেদনত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য স্বচ্ছ আৰু নিকা নিযুক্তি আছিল হিমন্ত বিশ্ব শর্মা চৰকাৰৰ প্রতিশ্রুতি কিন্তু এতিয়া অসম বিধানসভাৰ ভিতৰতে ভেকো ভাওনাত পৰিণত হৈছে স্বচ্ছ আৰু নিকা নিযুক্তিৰ প্ৰতিশ্ৰুতি আজি অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশ পোৱা এক প্ৰতিবেদন অনুসৰি স্বচ্ছ আৰু নিকা নিযুক্তি প্ৰক্ৰিয়াৰ নামত অসম বিধানসভাত সংঘটিত হৈছে ভেকো ভাওনাৰ মৌখিক সাক্ষাৎকাৰে অসম বিধানসভাত নিযুক্তি দিয়া হৈছে বিধানসভাৰ শীৰ্ষ বিষয়াক যি সময়ত ৰাজ্যৰ তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে লিখিত মৌখিক ব্যৱহাৰিককে ধৰি ভিন্ন প্ৰক্ৰিয়াৰে নিযুক্তি সম্পন্ন কৰি থকা হৈছে সেই সময়ত কেৱল মৌখিক পৰীক্ষাৰে নিযুক্তি দিয়া হৈছে বিধানসভাৰ ৰাজপত্ৰিত প্ৰটকল বিষয়াক অসমীয়া প্ৰতিদিনৰ বাতৰি অনুসৰি বিধানসভাৰ অধ্যক্ষ উপাধ্যক্ষ সচিব পৰ্যায়ৰ বিষয়াৰ অঙহি বঙহিক নিযুক্তি প্ৰদানৰ স্বাৰ্থতে বিধানসভাত জলাঞ্জলি দিয়া হৈছে চৰকাৰী সকলো নীতি নিয়ম উল্লেখ্য যে উক্ত পদসমূহ পূৰণ কৰিব লাগে অসম লোকসেৱা আয়োগ APSCৰ জৰিয়তে কিন্তু তাৰ পৰিৱৰ্তে অতি সংগোপনে কেৱল মৌখিক পৰীক্ষাৰে সম্পন্ন কৰা হৈছে এইসমূহ বিষয়াৰ নিযুক্তি অসমীয়া প্ৰতিদিনৰ মতে এটা নিৰ্দিষ্ট লবিৰ দ্বাৰা সংঘটিত কৰা হৈছে এনে কাৰ্য অসম বিধানসভাৰ সচিবালয়ত অৱসৰপ্ৰাপ্ত বিষয়াবৰ্গৰ এটা নিৰ্দিষ্ট লবিয়ে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীকো বিপথে পৰিচালিত কৰি ঠিকা থুকলি আবণ্টন নতুন নিযুক্তি আনকি পদোন্নতি প্ৰক্ৰিয়া আদিত অনিয়ম আদি সংঘটিত কৰি আহিছে আৰু শেহতীয়াকৈ নতুন নিযুক্তি প্ৰক্ৰিয়াৰ নামত সাক্ষাৎকাৰৰ ভেকো ভাওনা পাতি ৰাজপত্ৰিত প্ৰটকল বিষয়াৰ পৰা ষ্টেনোগ্ৰাফাৰ ভাষা বিষয়াৰ দৰে কেইবাটাও পদত এই লবিটোৱে নিজৰ অঙহি বঙহিক নিযুক্তি প্ৰদান কৰে অভিযোগ মতে সাক্ষাৎকাৰৰ নামত মৌখিক পৰীক্ষাৰ ভেকো ভাওনা পাতি চলিত বৰ্ষতে এতিয়ালৈ বিধানসভা সচিবালয়ত 50জনৰো অধিক বিষয়া কৰ্মচাৰীক নিযুক্তি দিয়া হৈছে আৰু এনেকৈ যোৱা 3 বছৰত নিযুক্তি দিয়া হৈছে প্ৰায় 150গৰাকীক আনকি ফিক্সড পেটো নিয়োজিত কৰি ৰখা হৈছে প্ৰায় 150গৰাকীক অসমীয়া প্ৰতিদিনৰ মতে এটা নিৰ্দিষ্ট লবিয়ে সংঘটিত কৰি আছে এই কাৰ্য অভিযোগ অনুসৰি চাকৰিৰ পৰা অৱসৰৰ পিছতো বিধানসভাৰ সচিবালয়ৰ প্ৰধান সচিবৰ পদ দখল কৰি থকা হেমেন দাসক ইতিমধ্যে অব্যাহতি দিয়া হয় কিন্তু তাৰ পিছতো সচিব দুলাল পেগু অতিৰিক্ত সচিব মুনীন শৰ্মা উপসচিব কৰুণা ডেকাসহ কেইবাজনো বিষয়াক চাকৰিৰ পৰা অৱসৰৰ পিছতো কাৰ্যকাল বঢ়াই দি মইমতালি চলাবলৈ সুবিধা কৰি দিয়া হৈছে উল্লেখ্য যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত 2 নম্বৰী প্ৰক্ৰিয়াৰে চাকৰি লোৱাৰ পথ বন্ধ কৰা বুলি দাবী কৰিছিল কিন্তু এতিয়া স্বয়ং অসম বিধানসভাৰ ভিতৰতে সংঘটিত হৈ অহা এনে কাৰ্যত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট